নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে জ্ঞানৰ ভঁৰাল ইউটিউব চেনেলটোলৈ। এইটো ভিডিঅ'ত আজি আমি আলোচনা কৰিম যিটো ডিপাৰ্টমেণ্ট অফ মাইক্ৰ'বায়'লজিৰ তৰফৰ পৰা নটিফিকেশ্যন ওলাইছে গুৱাহাটী মেডিকেল কলেজ এণ্ড হস্পিটেলত। সেইটোৰ ওপৰতে আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম। বহুত ধুনীয়া পষ্ট হয় আৰু যদি আপোনালোকে এলিজিবল হয় নিশ্চয় এপ্লাই কৰিব। চেলেৰিও ভাল অফাৰ কৰিছে। মোটামুটি আপোনালোকৰ 18,000 বেছিক আৰু লগতে 20% পাৰ মান্থ দিয়া হ'ব HR। টোটেল আপোনালোকৰ 21,600 টকালৈকে চেলেৰিটো হ'ব। ঠিক আছে, এতিয়া আপোনালোক মই এডভাৰটাইজমেণ্টৰ সম্পূৰ্ণ ডিটেইলছ কৈ দিছোঁ। ইয়াত কোনো ধৰণৰ লিখিত পৰীক্ষা নহয়, এইটো ৱাক এণ্ড ইণ্টাৰভিউৰ জৰিয়তে চিলেক্ট কৰা হ'ব। তাৰ কাৰণে কোৱালিফিকেশ্যন কি লাগিব গোটেই ডিটেইলছ মই এই ভিডিঅ'টোত কৈ দিম। আপোনালোকে স্ক্ৰীনত দেখিব পাইছে ডেট অফ ইণ্টাৰভিউ হৈছে 19 জানুৱাৰী 2026। ভেন্যু হৈছে ডিপাৰ্টমেণ্ট অফ মাইক্ৰ'বায়'লজি, 5th ফ্ল'ৰ, নৰকাসুৰ হিল টপ, গুৱাহাটী মেডিকেল কলেজ, গুৱাহাটী 781032 আছাম। এইটো হৈছে ভেন্যু ইণ্টাৰভিউৰ। আপোনালোকে যদি ইণ্টাৰভিউ এটেণ্ড কৰিব বিচাৰে তেনেহ'লে এই এড্ৰেছত আপোনালোকে 19 জানুৱাৰী তাৰিখে ৰাতিপুৱা 10 বজাত গৈ পাব লাগিব। এতিয়া নেক্সট আহিছোঁ পষ্টটোৰ নাম। পষ্টটোৰ নাম হৈছে প্ৰজেক্ট টেকনিকেল ছাপৰ্ট। এতিয়া চেলেৰিটো দিয়া আছে 18,000 প্লাছ HR 20% পাৰ মান্থ, টোটেল 21,600 টকা। এইটোৰ কাৰণে কোৱালিফিকেশ্যন বিচাৰিছে 10 পাছ আৰু ডিপ্ল'মা লাগিব, MLT নতুবা DMLT প্লাছ 2 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ বিচাৰিছে। ঠিক আছে, MLT আৰু DMLT উইথ 2 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ যদি আছে তেনেহ'লে আৰু লগতে কম্পিউটাৰৰ নলেজো ইয়াতে লাগিব দিয়া আছে। তো এইখিনি হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। টোটেল ভেকেঞ্চি হৈছে এটা আৰু এইটোত আপাৰ এজ লিমিট দিয়া আছে 28 ইয়াৰ্ছ। ঠিক আছে, ইয়াৰ আপোনালোকে স্ক্ৰীনত দেখিব পাৰিছে বাকীখিনি NOC বা নো অবজেকশ্যন চাৰ্টিফিকেট ফ্ৰম দ্য ৰিছপেক্টিভ কম্পনেণ্ট। যদি আগতে ক'ৰবাত কাম কৰি আছে তো তেনেকুৱা এইখিনি আছে ইয়াতে দিয়া। আপোনালোকে এইখিনি অকণমান চাই ল'ব। আৰু লগতে ইয়াতে দি দিছে যে যদি আপোনালোকে SC বা ST হয় তেনেহ'লে আপোনালোকে ৰিলেক্সেশ্যনো পাব। 5 ইয়াৰ্ছ পাব SC ST কাৰণে, আৰু OBCৰ কাৰণে আদাৰ বেকৱাৰ্ডৰ কাৰণে পাব 3 ইয়াৰ্ছ। ঠিক আছে, আৰু লগতে যেতিয়া আপোনালোকে ইণ্টাৰভিউ এটেণ্ড কৰিব আপোনালোকে নিজৰ অৰিজিনেল ডকুমেণ্টছখিনি আৰু নিজৰ বায়'ডাটাখন লৈ যাব লাগিব ইয়াত দিয়া থকা এড্ৰেছত 19 জানুৱাৰী তাৰিখে। তো এইখিনি আছিল ভিডিঅ'টো। যদি আপোনালোকে এলিজিবল হয় নিশ্চয় এপ্লাই কৰিব, আৰু কিবা ডাউট থাকিলে কমেণ্ট বক্সত নিশ্চয় জনাব। ধন্যবাদ।